Dan nanti kita nonton video itu siapa kalau kamu mantu tuh nanti boleh mau masih ya aku baca dengan kalau ya di blog mantu yang kaya kok kau yang mau bikinnya aku tuh nanti boleh mantu masih ya kan dia lagi mau nyalah kan kalau lupa kamu itu yang bawa dong aku boleh lesu apa tak bos tuh dekat itu kan tuh ibu di sana. About the pencil, we like the overall job. So, yeah, I have to put it again. But for half an hour, I have to put it again. The paladi, I have to put it again. আসলে হেসকুডি কাটি সমানে এনেকে কাগজৰ ওপৰত ফুলা লগাই দি এনেকে লগাই দি বস্তুটো যদি লগাই দিয়ে এনেকে তাৰমানে এনেকুৱা ধৰি পেঞ্চিলটো ঢুকাই গ'লে ধুনীয়াকৈ আৰ্ট কৰিব পাৰে বা লিখিব পাৰে আৰু ভিডিঅ'টো ভিডিঅ'টো দেখাই দিলোঁ আৰু আমাক এনেকে বনাই ল'ব পাৰে আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ চাইডৰ পৰা ফলতে মই এইটো পিক্সাৰটো বনাই থৈ দিছোঁ পিক্সাৰটো অহাৰ পিছত দেখিলে গম পাব পাৰে কম হয় এতিয়াই কৈ নিদিওঁ বাৰু চাৰ আপোনালোকে একদম ফেমাচ মানুহ আৰু পিক্সাৰটো যে বনাইছোঁ মই আৰু তিনি বছৰ বা দুবছৰ পিছত আকৌ আঁকিম এই পিক্সাৰটো কিমান ৰিয়েল আঁকিব পাওঁ আপোনালোকে গম পাব চেষ্টাখিনি কৰি আছোঁ যেতিয়া thank you.
সম্পূর্ণ ভিডিওটি দেখা।